এটি হল অর্জুন লাউ আহিব অসংখ্য বিলপিলি रंजन ब्लॉक आज हल सेप्टेम्बर 17 तारीख तार माने आज की विश्वकर्मा पूजा कलते माने आज विश्वकर्मा पूजा पालन करने मैं पालन लैसो कि आसे के पालन कर देख मैं पूरा रेडी आकसु देख मोबाइल तो अलग पीछे धूम अल एवरीथिंग विश्वकर्मा बाबारे सक इबिलाक धुनिया करी आरो इबिलाक हल मेस्त्री कारण आमार घरर मेस्त्री माने लुगे दिसु आरंभ करिस आज दुइ दिन माने कि आज आरो विश्वकर्मा पूजा कत आइबो हे कारणे माने इयात गटेखिनि निया नाय ए इबिलाक एरि थैसे मक कइसे जे कमान थुबिए थुइए खन थुबो लागिबो धुनिया के थुम आपन लोग देखुम आरो जिन हक सय राखिबो आज तु नियम करिबो लागबो आरो आमार घरे घरे पुरा निदु कारण आमार हल 5 बोसोर 6 बोसोर मेन हल जे आमार कुमुरिया सकत माने प्रसाद दिए माने सकले मिली राइजे प्रसाद दिए घरे घरे दियात करे एनके माने सकले दोकान बिलाको लगते आमार गाउर जिबिलाक जिमान मानु आसे सकले तार माने आमार आंचलिक हिसाबते दिया आरो माने देखुम आपनालोगक निश्चय देखुइसु आगतो एटा देखुम आरो आपनालोगक एटा कथा कजे आरो पिलपिलि ओरा आमी फिबिलाके माने आजि आजि प्रथम आरम्भनि करिसे नतुनकै ताहुन एक्स्ट्रा करि तात पालन करिबो आमार फिल्डत ते सकले देखुम देखबले चेष्टा करिम सकले साइ राखिबो आरो बेसि कथा नक विश्वकर्मार बाबार आजि जिखिनि नियम इखिनि पालन कर थुइ धुनिया करि शुद्ध कर ते आपनालोगक देखुम साइ राखिबो आरो जामे চাই থাকিব নিশ্চয় আর ভাল পারে লাইক শেয়ার সাবস্ক্রাইব করে দিবলে না বহিবা তেন্তে চাই থাকিব অকমান আমার ক্যামেরাম্যান হব মা ফাইনালি মতো দিলু আরম্ভণি কারণ ইয়াতে থু কিয় কারণ এটা বালিয়ে বালির কারণে ইয়াতে থু আর কিন্তু টেরেসত নকবাদে ক পুরা বেয়া কাঢ়িব লাগিব সেই কারণে এখানে আরম্ভণি করি আপনার দেখাও মা ক্যামেরাম্যান চাই থাকিব এখিনি ধোয়া হওয়ার পিছন মায়ে ধুনিয়া করে ধূপ জ্বলাই দিব বেশি কথা নক আরো কিন্তু ধু দে তারপরে জনাব ফাইনালি ধোয়া হল ধুনিয়াকে ধুনিয়াকে ধোয়া হল আর মায়ে ধুনিয়াকে সাতি দিছে সব আর আপনার মানে একটা কথা জানাও যে আপনার নিশ্চয় মানে ভাবিছে যে তোমার যে গাড়িখন লইছা চন্দ্রমাক যে লইছা চন্দ্রমাক চন্দ্রমা কত গল বা চন্দ্রমাক কিয় গাড়ি হওয়া নাই কিন্তু চন্দ্রমা আমার লগত নাই কারণ আমার ভাইটিয়ে লৈ গেছে যি নকিয় নতুন গাড়ি ভাইটির এটা ইচ্ছা থাকে কারণ ভাইটিয়ে চলাব পোৱা নাই মানে আজি কিনিছে কালি গৈছেই পোৱা মনটো অলপমান দুখ যি নকিয় আৰু ময়ো বেছি গাড়ীখন নচলাওঁ সেইকাৰণে ক'লোঁ যে মানে বৰ্তমান এই ছেপ্টেম্বৰতে লৈ যোৱা বা অক্টোবৰতো পূজাবিলাক আছে পূজাবিলাকত মোক লাগিব চাব যাব সেইকাৰণে কৈছোঁ ভাইটি কৈছোঁ যে ছেপ্টেম্বৰতে লৈ যোৱা সেইকাৰণে লৈ গৈছে তাতে পূজিব ধুনীয়া কৰি তাতে তোমাৰ ধুনীয়াকৈ ডাঙৰ হয় যেতিয়া সেই ডাঙৰ হয় তাতে পুজিব সেইকাৰণে কালি ফোন কৰি কৈছোঁ কথাখিনি জনাইছোঁ যে এনেকৈ এনেকৈ পালন কৰিব গা ধুৱাবি গাড়ী ধোৱা মানুহ আছে তেখেতসকলক ধুবা দিছে আৰু ধুনীয়াকৈ পালন কৰিব আজি বহুত ডাঙৰ উৎসৱ হয় তাতে বহুত ডাঙৰ পালন কৰে কাৰণ ডাঙৰ ডাঙৰ মিচিং আছে এতিয়া মই ঘৰত পানী মাৰিম কাৰণ প্লাষ্টাৰ চলি আছে প্লাষ্টাৰ কৰিছে প্লাষ্টাৰত পানী মাৰিম পানী মাৰি গা পা ধুই আপোনালোকক দেখুৱাবলৈ যাম বা ময়ো চাম তাতে যেতিয়া পালন কৰিব লাগিব না তাতে পালন কৰিব মায়ে প্ৰসাদ চকা লৈ যাব যি সকলোৱে দেখুৱাম তাতে নাম ধৰিব আমাৰ মাহুনাৰ আইসকলৰ নাম আছে তে দেখুৱামে মানে আজি দিনটো দেখুৱাই যাম কি কৰোঁ কি নকৰোঁ কেনেকুৱা কি সকলোৱে দেখুৱাই যাম আৰু একদম সম্পূৰ্ণকৈ চাব তেতিয়াহে ভাল পাব ভিডিঅ'টো আৰু কিছু কথা বুজিব পাৰিবা তেতিয়া চাই থাকিব এতিয়া যাওঁ চকত কেনেকুৱা আয়োজন চলিছে সকলোৱে দেখুৱাম তেন্তে বলক গা পা ধুই পুৰা ওলালোঁ তে এনেকৈয়ে গৈ আছোঁ ফাইনেলি পূজা স্থানত আহিলোঁ কিন্তু এতিয়ালৈকে আয়োজন হোৱা নাই হৈ আছে লাহে লাহেকে তে সকলোৱে দেখুৱাই যাম চাওক আৰু ইফালে মাইক বাজি আছে বাচ্চাকেইটাৰ লগত আছোঁ ধুনীয়াকৈ গছৰ তলত মজা লাগিছে কিন্তু এতিয়ালৈকে হোৱা নাই বামুণ আহিছে চাচ আৰম্ভ কৰি আছেহে আৰু ইফালে যাম আৰু এই বাচ্চাকেইটাৰ লগতে যাম দেখুৱাম সকলো চাই থাকিব কিন্তু এতিয়া মজা লাগিছে আৰু কি ক'ম ন চাওক বাচ্চাকেইটা বাচ্চা বাচ্চা চব্জি কাটি আছে আঙুলি
আৰম্ভ কৰি যাব ঠিক আছে এনেকে আৰম্ভ কৰি যাব ঠিক আছে আৰু আছে না কিমান আছে টোটেল ফাইনালি আপনার দেখাই আলো আর যাম এটা আমার ইয়াতে আছো চকত মানে আমার দোকানীবিলাকে আর আমার স্থায়ী মানে যা আমার মানু আমি এনেকা আর আমি সকল ইয়াত মিলিজুলি দিছো দেখাম সকল আর এনে বাচ্চাসকলের আছো বাচ্চাসকলের ভাল লাগে না কি কোয়া নতুন নতুন কিছু কথা শিখব পারি আর মোবাইল নাই না যি কব মুখেরে কব ভাগবত শেষ হল আর বামুণে ধুনিয়া করে মন্ত্র বলাই আছে বিশ্বকর্মা বাবা আর হোম পূর্ব আমার আর নামপাতি আহি আছে মানে সকল দেখাই যাম আর কন্দায় সবজি কাটি আছে কন্দা কিবা কম আজি কি কবি অলকসু কাটি আছে ক দে এইটো হল অর্জুন লাউ অর্জুন লাউ কয় নাকি রঙালাউ নকয় রঙালাউ নকয় নাকি অর্জুন লাউ বলে কয় এনেকে সবজি মানে এতে খিচাড়ি হবো না জাতি ভাত হবো খিচাড়ি মানে খিচড়ি বলে কয় সবজি নামটো ক ইয়াত কিমান আছে 50 আছে না ভাত কেটে লাম পোকা পোকা বৌ আজি গরম না ঠান্ডা ঠান্ডা গজব বেজতি ফাইনালি নাম আরম্ভ আই সকলের আর ইফালে তামান পিলপিলি পিলপিলি আর আহিব অসংখ্য পিলপিলি মোটামুটি 40-এর উপর আছে চাক 40-এর উপর কিন্তু বর্তমানে অহা নাই
দেখালো আমার চকটো দেখালো লগতে ইয়াত মন্দিরৰ ইয়াতো দেখালো আৰু ইয়াত প্ৰথম পিলপিলি জিবলাকে পিলপিলি চলায় সেইবিলাকে ইয়াত প্ৰসাদ দিছে মানে সন্ধ্যা কম না কি কম নেজানো কিন্তু পিলপিলিবিলাকে ইয়াত দিছে আৰু প্ৰসাদ এবাৰ প্ৰথম আমাৰ চকত মানে প্ৰত্যেক বছৰে দিয়া যায় পাঁচ বছৰ না ছয় বছৰ হ'ল যি নহওক কিয় আপোনালোকক দেখুৱাই গৈছোঁ আৰু খানাৰ আয়োজন কৰিছে ইয়াতো কৰিছে তাতে কৰিছে কি খানা খিচাৰিয়ে না জাতি ভাতে জাতি ভাত মানে কি আৰু আমাৰ এনেকুৱা ভাত বগা ভাত মানে চবজি দাইল তাকে কৈছোঁ মই জাতি ভাত আৰু খিচিৰি হৈছে সকলো মিলি খিচিৰি মানে খিচাৰি কবে খিচিৰি বুলি কয় খিচাৰি হেনা নহয় যি যায় যি এনেকুৱা বুজা মই ইয়াত আমি আমি কওঁ আমাৰ গাঁও খিচাৰি বুজি পালি হ'ল নেকি এনেকৈ আছোঁ এতিয়া শেষ নকৰোঁ ভিডিঅ'টো তাতে তাতে পেৰাগাঁৱৰ আইসকলৰ নাম আৰু ইয়াত হ'ল আমাৰ কুমুৰীয়া আইসকলৰ নাম আমাৰ কুমুৰীয়া আইসকলৰ নামো যাব তাত যি নহওক কিয় সকলোৱে দেখুৱাম ডিটেইল জনালোঁ তে চাই থাকিব ভিডিঅ'টো আৰু ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু মোৰ বাচ্ছাসকল আছে পিছে পিছে কাৰণ এনজয় কৰি আছোঁ ভাল লাগিছে আৰু গৰম গৰমত একেবাৰে অৱস্থা বেয়া যি নহওক কিয় চাই থাকিব আৰু এনেকৈয়ে পিলপিলি ৰুটি বিৰাট এনজয় কৰি আছোঁ এনজয়মেণ্ট নাকি অঁ কি কবি শাস্ত্ৰৰ উত্তম গীতা ভাগৱত ধৰ্মৰ উত্তম নাম দেৱৰ উত্তম দৈৱকী নন্দন চৰণে কৰো প্ৰণাম প্ৰভু চৰণে কৰো প্ৰমাণ হে প্ৰভু আজি পিলপিলি ড্ৰাইভাৰসকলে আপোনাৰ শ্ৰীচৰণত ধূপ দীপ নৈবেদ্য অৰ্পণ কৰিছে আৰু ইয়াতে ভক্ত সমাজক মাতি আনি আপোনাৰ গুণনাম শ্ৰৱণ আৰু কীৰ্তন কৰাইছে আইসকলৰ দ্বাৰা হৰিৰ গুণানুকীৰ্তন কৰাইছে হে প্ৰভু আজি এই ড্ৰাইভাৰসকলে আপোনাৰ শ্ৰীচৰণত চাকি গছি জ্বলাওঁতে কিংবা নৈবেদ্যখিনি আগবঢ়াওঁতে ভুল ত্ৰুটি হয়তো স্বাভাৱিক কিংবা হৈছে সকল দশকে মৰিখন কৰি আপোনাৰ মনে আপুনি সন্তুষ্ট হৈ এই পিলপিলি ড্ৰাইভাৰসকলৰ মনৰ আশা পূৰ্ণ কৰিব লাগে হে প্ৰভু দিছে আগ কৰি ল'ব লাগে দাস কৰি কেৱলেই অনাচাৰ অপৰাধ হয় আমাৰ আই মাতৃসকলৰ লগত পিলপিলি ড্ৰাইভাৰসকলে সেৱা জনাইছে জয় প্ৰভু বিশ্বকৰ্মাক স্মৰণ কৰি হৰি বল হৰি বল হৰি বল হৰি বল আৰু হৰি বল হৰি বল হৰি বল হৰি বল জয় কি বোলে আৰু কি বোলে মনৰ বাঞ্ছা পূৰ্ণ হওক গোবিন্দ সত্ৰচাৰী ৰক্ষা কৃষ্ণ কৃষ্ণ প্ৰসাদ এতিয়া খাম যাওক সকলোৱে এনেকৈ খাই থাকোঁ দেই আগতে খাই লাইনেল খিচিৰি আমাৰ আৰম্ভণি এতিয়ালৈকে হোৱা নাই চাৰে তিনিটা হ'ল কি কবি আধা ঘণ্টা হয় নেকি চাওক পূৰা উঠাইছে এনেকৈ খিচিৰি আৰম্ভ মানে এতিয়ালৈকে হোৱা নাই তাত হৈছে তাত এতিয়া খানাৰ আয়োজন চলিব আৰু এতিয়া আমাৰ চকত ধুনীয়াকৈ আইসকলে নাম ধৰি আছে এতিয়ালৈকে হোৱা নাই আৰু আমাৰ খিচাৰী ধুনীয়াকৈ বনাই আছে এতিয়া আপোনালোক সকলোৱে দেখুৱাই যাম গৰমত কিন্তু বহুত বহুত গৰম বহুত গৰম কিন্তু চব ৰান্ধনীয়ে ধুনীয়াকৈ ৰান্ধি আছে বহুত গৰম চব পূৰা তিতি গৈছে চাওক এই ৰান্ধনীজন পূৰা তিতি গৈছে এই ৰান্ধনীজনে মেইন চাওক আৰু পিনে ৰান্ধি আছে ধুনীয়াকৈ আইসকলৰ নাম ধৰি আছে এই সকলো দেখুৱাই আছোঁ ফাইনেলি বহি ললোঁ চাওক বাচ্চাসকলৰ লগত আৰু বেলেগ চাওক বাচ্চা আৰু ভোক লাগিছে বহিব লাগিব কাবাই খাই খাব নাখায় মোৰ ভাগৰ বিন্দাছ
গরম যে ভাত খানি দেখিছে অল্প দিয়ে ঠান্ডা হোক ইমান উঠলা গরম আর আই সকলে বহি গল ঠিকছে বাচ্চা সকলের বহিলে ফার্স্ট টাইম পাই পাই গলু খাও আর এটা আর ইফালে সব দেখা হা সাই রাখ আমি খাম টেস্টি টেস্টি কেরকা লাগিছে খাই মজা এনেকে আহিছে অকলে ভিডিওটো আর বেশি দীঘলীয়া নকরিম খাওয়ার পরে ট্যাগ করিম ভাল পালে লাইক শেয়ার সাবস্ক্রাইব করে দিবলে নাপাহিবা বাই বাই।